আমি আশ্চর্য হব এই যে প্রতিপক্ষের একটু সংস্কৃতি তথ্যমূল ভাবে এবং হচ্ছে কি বা আমার কোয়ালিটি অফ পার্টিসিপেন্ট ইয়ার পরা সিলেক্ট হয়ে পেলাই স্টেট লেভেলতে যাব আমার জিকার চান্সেস তো বেশি হব সো তেনেকে আশা রাখি মই আপনার সকলকে বেস্ট উইশে জানাইছো আশা রাখো দ্যাট আপনার মাজতে কেজন মান এটলিস্ট নট এভরিবডি কেজন মান এটলিস্ট স্টেট লেভেলতে ইভেন্টস হতে ভাল নাম করে আমার জেলাখনতে আনিব তেখেতে স্টেট লেভেল চ্যাম্পিয়নবোৰ হব সো তেনেকে আশা রাখি মই সকলকে বেস্ট উইশে জানাইছো আর নিজের বক্তব্য সামরি দিছো ধন্যবাদ এইবাৰ মই শুভেচ্ছামূলক ব্যৱহাৰ কৰাৰ কাৰণে আমাৰ সকলোৰে আদৰৰ অক্ষয় স্বৰূপ অনুৰোধ জনাইছো তাত সুন্দৰ যে ফুলাৰ মন্ত্ৰ অৰাত্ৰি মাতে সেয়ে আজি ইমান ফুল পৃথিৱীত ফুলৰ জিৰি জিৰি পিন্ধাইছিল সেইসকল ইয়াত আছে জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণু ৰাভা ডক্টৰ ভূপেন হাজৰিকা আৰু স্বয়ং ইয়াত ৰবীন্দ্ৰনাথ ঠাকুৰৰো প্ৰতিপিঠি আছে আজি জ্যোতিপ্ৰসাদৰ গীত আৰু ৰবীন্দ্ৰনাথৰ গীতৰ ইয়াত প্ৰতিযোগিতা হ'ব বৰ ভাল কথা আৰু এই যে সাংস্কৃতিক মহাৰণ বুলি কৈছে কি কাৰণ কি সাংস্কৃতিক মহাৰণ কেনেকৈ
আমি জনাবলৈ সুখী আছো যে আমাৰ গোটেই জিলাখনতে থুলমূলকে এপ্ৰক্সিমেটলি 40,000 মান পাৰ্টিচিপেণ্টো ভাগ লৈছে, যাৰ মাজতে আমাৰ এপ্ৰক্সিমেটলি 20% পাৰ্টিচিপেণ্টছ আমাৰ চহৰ অঞ্চলৰ ফালৰ পৰা দি আহিছে। 120 আমাৰ অকুপাইড চহৰ আইলেণ্ড আছে, তাৰ পৰা ৰাফলি 8,000 মান পাৰ্টিচিপেণ্টো আহিছে। আৰু আজি আমি শিল্পী দিৱসতে অসম চৰকাৰৰ নিৰ্দেশৰ মতে আজি আমাৰ জ্যোতি সংগীতৰ পৰা ইয়াতে আৰম্ভ কৰিবলৈ লৈছোঁ। ইয়াতে পাৰ্টিচিপেশ্যন ভাল হৈছে আৰু আমি আশা ৰাখিছোঁ ইয়াৰ পৰা কোনোবা পাৰ্টিচিপেণ্টে গৈ পেলাই ষ্টেট লেভেলতে নিজৰ নাম আৰু বৰপেটা ডিষ্ট্ৰিক্টৰ নামটো ভাল কৰিব। জি বিলকুল, মানে আমাৰ কাৰণে সবতকৈ ডাঙৰ এচিভমেণ্টটো সেইটোৱেই হ'ল যে আমাৰ নতুন জেনেৰেশ্যন আছে, যি নিউ জেনেৰেশ্যন আছে, চ' তেখেতক এই গোটেই 6টা কেটেগৰিজ অফ মিউজিকৰ একেবাৰে ইন্ট্ৰডাকশ্যনটো হ'ল। এণ্ড গাঁৱে গাঁৱে পৰা আমি সেই ৰেছপন্সটো পাইছোঁ। আমাৰ কোনোবা এনেকৈ গাঁও নাই, আমাৰ যি 662 মান ৰেভেনিউ ভিলেজেছ আছে, 662ৰ মাজতে কোনোবাই এনেকৈ এটা গাঁও নাই যাৰ পৰা আমি কোনো পাৰ্টিচিপেশ্যন পোৱা নাই। চ' সেইটো আমাৰ কাৰণে সবতকৈ ডাঙৰ এচিভমেণ্ট। চাওক, আমাৰ জিলাটো এনেই ফেমাছেই আছে ফৰ আৰ্টিষ্ট এণ্ড ফৰ লিটাৰী ফিগাৰ্ছ, চ' তেতিয়া আমি আশা ৰাখিছোঁ যে ইয়াৰ পৰা যি পাৰ্টিচিপেণ্টটো ওলাব তেওঁৰ লেভেলটো আৰু ভাল হ'ব। চ' ষ্টেটৰ যি কম্পিটিশ্যনটো হ'ব তাতে তেখেতে ডেফিনেটলি আমি আশা ৰাখিছোঁ ভাল কৰিব পাৰিব।